স্বাগতম জনাইছোঁ সকলোকে। অসমত বিশেষকৈ বহুতকেইটা জনজাতিয়ে ছিক্স শ্বিডিউলৰ দাবী কৰি আহিছে, ছিক্স শ্বিডিউলৰ কাৰণে আন্দোলন কৰি আহিছে বহুত দিনৰ পৰা। কিন্তু ছিক্স শ্বিডিউলটো একচুৱেলি কি বস্তু? ছিক্স শ্বিডিউলটো এটা কিবা বেলেগ বস্তু না কি সংবিধানে না কেনেকুৱা ধৰণৰ বস্তু, সেই বিষয়ত আমি আলোচনা কৰিম কিছুমান। যিবিলাক ট্ৰাইবেল আচলতে এখন ষ্টেটৰ লগত সম্পূৰ্ণৰূপে মিলিব নোৱাৰে তেওঁলোকক তাৰমানে ছিক্স শ্বিডিউল দিয়া হয়। এতিয়া ধৰি লওক আমাৰ ৰাভাসকলৰে এতিয়া তেওঁলোকৰ নিজে নিজে ভাষা আছে, এতিয়া নিজে ভাষাখিনি এৰি কেনে তেওঁলোকে আন এটা ভাষাৰ লগত কেনেকৈ মিলিব? মিলে বস্তুটো, সকলোৱে মিলে, কিন্তু তথাপিও এটা নিজৰ এটা ভাষা আছে, সেইকাৰণে তাৰমানে এই বস্তুটো দিয়া যায়। আৰু এইবিলাক ট্ৰাইবেল অঞ্চলত আপোনালোকে চাব, সকলোতে যাওক, বহুতখিনি পিছপৰা তেওঁলোকে, শিক্ষাৰ ক্ষেত্ৰতে হওক হা বা বিভিন্ন ক্ষেত্ৰতে হওক, বিজনেছৰ ক্ষেত্ৰত হওক, কিবাৰ ক্ষেত্ৰত হওক, বহুতখিনি পিছপৰা। সেই পিছপৰাখিনিক কেনেকৈ আগবঢ়াই নিব পাৰে তাৰ কাৰণে এই ছিক্স শ্বিডিউল, এইট শ্বিডিউল, ৰিজনেল কাউঞ্চিল এনেকুৱা ধৰণৰ বস্তু তাৰমানে দিয়া হয়। এতিয়া কথা হ'ল, অসমত আমাৰ বড়ো ভাইসকলে পালে, কাৰ্বি ভাইসকলে পালে হা, কাছাৰৰ জিলাত পালে, আৰু আপোনাৰ মেঘালয়ত চাব গ'লে আপোনাৰ গাৰো ভাইসকলে পালে, জয়ন্তীয়াসকলে পালে, খাচীসকলে পালে, আৰু মিজোৰাম আৰু ত্ৰিপুৰাতো আছে এনেকুৱা ধৰণৰ কাউঞ্চিল। টোটেল মিলি ইণ্ডিয়াত 10টা আছে তাৰমানে এনেকুৱা ধৰণৰ কাউঞ্চিল। এতিয়া ছিক্স শ্বিডিউলটো অকল এই 4খন ষ্টেটৰ কাৰণেহে, বাকী যিবিলাক আছে এতিয়া অৰুণাচল আছে ধৰি লওক, মণিপুৰ আছে, বা বিভিন্ন ইণ্ডিয়াৰ বিভিন্ন জেগাত যাওক আপোনালোকে, তাত কেৱল 5 শ্বিডিউল চলে। আমাৰ ইয়াত 5 শ্বিডিউল বোলা বস্তুটো নাই, কাৰণ জানে যে অসমখনত ইমানেই ট্ৰাইব আছে, ইমানেই ট্ৰাইব আছে, বস্তুটো ইটো সিটোৰ লগত মিলি মানে অলপমান মিলাত অলপ প্ৰব্লেম হৈ যায়, যিহেতু তেওঁলোকৰ নিজা ভাষা আছে, নিজা সংস্কৃতি আছে, সেইবিলাক এৰি কিনে কেনেকৈ এটা বেলেগৰ লগত মিলিব তেওঁলোকে, এনেকুৱা ধৰণৰ ছিটুৱেশ্যন আহি পৰে। মিলিবতো লাগিবই, তথাপিও নিজৰ ভাষাটো বাদ দি কিনে, নিজৰ সংস্কৃতি বাদ দি কিনে অলপ মিলাত মানে কঠিন, সেইকাৰণে তাৰমানে এই বস্তুটো দিয়া যায়। আৰু যিবিলাক ট্ৰাইবে নিজৰ বস্তুটো এৰিব নোখোজে, নিজৰ তাৰমানে সংস্কৃতিক ভাল পায়, সেইবিলাককে এই ছিক্স শ্বিডিউলৰ বস্তুটো দিয়া হয়। এতিয়া কথা হ'ল, যদি ছিক্স শ্বিডিউল দিয়া হয় তেতিয়া কি কি হ'ব, কি কি ধৰণৰ সুবিধা হ'ব? যদি ছিক্স শ্বিডিউল দিয়া হয় তেতিয়াহ'লে অট'নমাছ ডিষ্ট্ৰিক্ট হ'ব লাগিব। তেতিয়া এতিয়া ধৰি লওক আমাৰ ৰাভা হাছঙত, এতিয়া ৰাভা হাছঙত কোনো নিজা ডিষ্ট্ৰিক্ট নাই, যদি তাত ছিক্স শ্বিডিউল হয় তাত ডিষ্ট্ৰিক্ট হ'ব, অট'নমাছ ডিষ্ট্ৰিক্ট বুলি কয়। এতিয়া ধৰি লওক দুধনৈ এখন ডিষ্ট্ৰিক্ট হৈ গ'ল, বা বকো এখন ডিষ্ট্ৰিক্ট হৈ গ'ল, তেনেকুৱা ধৰণৰ 2 বা 3 ডিষ্ট্ৰিক্ট হৈ যাব পাৰে, গেৰাণ্টি নাই তাৰমানে। যদি ছিক্স শ্বিডিউল হয় তেতিয়া ডিষ্ট্ৰিক্টো পাই যাব তেওঁলোকে, আৰু বহুতখিনি তেওঁলোকে পাৱাৰ পাই যাব তেওঁলোকে। এতিয়া ধৰি লওক কেনেকুৱা ধৰণৰ পাৱাৰ, এতিয়া নিজা তাৰমানে স্কুল খুলিব পাৰিব তেওঁলোকে, হস্পিটেল খুলিব পাৰিব, এতিয়া ধৰি লওক ৰাভা মিডিয়ামৰ স্কুল খুলিব পাৰিব, হস্পিটেল নিজা নিজা কৰি খুলিব পাৰিব, বা আপোনাৰ কিছুমান ৰুল বনাব পাৰিব তেওঁলোকে, কিন্তু সম্পূৰ্ণ তাৰমানে পাৱাৰখিনিও নাপায়। সেই বস্তুটো ছিক্স শ্বিডিউলটো পাৱাৰটো গভৰ্ণৰৰ হাতত থাকে, গভৰ্ণৰ যি আপোনালোকে সকলোৱে শুনি থাকে, সেই পাৱাৰখিনি অকল গভৰ্ণৰৰ হাতত থাকে। আৰু যিটো নেকি 5 শ্বিডিউল বোলা বস্তু, সেইটো আমাৰ অসমত নাই দেচোন, আমাৰ এই 4খন ষ্টেটৰ বাহিৰে যিখিনিত আছে সেইটো প্ৰেচিডেণ্টে চায়। 5 শ্বিডিউল প্ৰেচিডেণ্টে চায়, 6 শ্বিডিউল গভৰ্ণৰে চায়। এতিয়া ধৰি লওক 6 শ্বিডিউল দি দিলে বোলে, এতিয়া 6 শ্বিডিউল দি কিনে বোলে আমি ৰাজা বুলি কিনে তাত বোলে মাৰধৰ কৰি কিনে মানুহ বোলে মাৰিছে দে বোলে, সেইটোতো নহ'ব। তেতিয়াহ'লে গভৰ্ণৰে বস্তুটো চেঞ্জ কৰিব পাৰে, সম্পূৰ্ণ পাৱাৰখিনি গভৰ্ণৰৰ হাতত থাকে। তাত এতিয়া ধৰি লওক আপোনাৰ ধৰি লওক এৰিয়া বোলে বঢ়াব লগা হ'ল, এৰিয়া বোলে অলপ কমাব লগা হ'ল, বা দুটা বোলে কাউঞ্চিল মিলাই এটা কৰিব লগা হ'ল, বা দুটা ভাগ কৰিব লাগে, সম্পূৰ্ণ পাৱাৰখিনি গভৰ্ণৰৰ হাতত থাকে। এই ক্ষেত্ৰত যদি ছিক্স শ্বিডিউল লাগে, লাগে মানে সকলোৱেতো আন্দোলন কৰি আহিছে, সকলোৱে এতিয়া মিচিংসকলেও আন্দোলন কৰি আহিছে, আপোনাৰ তিৱাসকলেও আন্দোলন কৰি আহিছে, ৰাভাসকলেও আন্দোলন কৰি আহিছে, এই ক্ষেত্ৰত ছিক্স শ্বিডিউল সঁচাকৈ দিব লাগে না নালাগে, এই বস্তুবিলাক বিভিন্ন ধৰণৰ ডিছকাশ্যনৰ দ্বাৰা হ'ব। এইবিলাক বস্তু আপোনাৰ ষ্টেট গভৰ্ণমেণ্টে বিল পাছ কৰিব লাগিব, আপোনাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টত
তাৰপিছত তেওঁলোকে ডিচিশ্যন ল'ব এইটো দিব লাগে নে নালাগে, কিন্তু দিলে এইখিনি সুবিধা পাব আৰু। তাৰমানে যদি দিয়া হয় ডিষ্ট্ৰিক্ট পাই যাব, আপোনাৰ বহুতখিনি পাৱাৰ পাই যাব, কিছুমান ফৰেষ্ট এৰিয়াত কি কি ৰুল বনাব লাগে, কি কি কৰিব নালাগে, এইবিলাক সম্পূৰ্ণ ধৰণৰ অধিকাৰখিনি পাই যাব। আপোনালোকে গমেই পাইছে মাটিৰ পাত্তা বা মাটিৰ অধিকাৰ, এইবিলাক সম্পূৰ্ণ ধৰণৰ বিভিন্ন ধৰণৰ পাৱাৰখিনি পাই যাব। আমাৰ ট্ৰাইবসকল কিমান পিছপৰা, সেই পিছপৰাখিনিক কেনেকৈ আগবঢ়াই নিব লাগে সেইকাৰণে ছিক্স চিডিউল দিয়া যায়। এটা ট্ৰাইবসকলকহে দিয়া যায়, এইটো এই ট্ৰাইবেলসকলকহে দিয়া যায়। আৰু এই চাৰিখন আপোনাৰ ষ্টেটত আছে, ক'লোৱেই, অসম, মেঘালয়, মিজোৰাম আৰু ত্ৰিপুৰাত। এতিয়া অৰুণাচলেও দাবী কৰিছে আমাকো ছিক্স চিডিউল লাগে, আমাকো ছিক্স চিডিউল লাগে। সেই যে লাডাখ, সেই লাডাখতো হাল্লা কৰিছে, তাৰমানে আমাকো ছিক্স চিডিউল লাগে। সিহঁতক ফাইভ চিডিউল দিয়া গৈছে, ফাইভ চিডিউলত তাৰমানে দুষ্ট নহয়, আৰু পাৱাৰ লাগে তেওঁলোকক, তাৰমানে এনেকুৱা ধৰণৰ। আৰু যিবিলাকত ফাইভ চিডিউল দিয়া গৈছে, কিছুমান ট্ৰাইব আছে, কিছুমান ট্ৰাইবে ষ্টেটৰ মানে হেৰিৰ লগত মিলি গৈছে অলৰেডি। ছিক্স চিডিউলটো আৰু বেলেগ ধৰণৰ গৈছে, এইটো তাৰমানে অলপ পাৱাৰটো অলপ বেলেগ। এতিয়া আমাৰ বড়ো ভাইসকলে কি পালাক তেওঁলোকে, এতিয়া ৰিজনেল কাউন্সিল পালাক, ছিক্স চিডিউল আগতে পাইছে, 2003 তেওঁলোকে এইট চিডিউল পাই গ'ল, এইট আঠ নম্বৰ চিডিউল পাই গ'ল। এতিয়া আৰু গমে পালে কেইবছৰমান আগত আপোনাৰ ৰিজনেল কাউন্সিল হৈ গ'ল, বহুতখিনি আগবাঢ়িছে। গতিকে আমাৰ যিবিলাক ছিক্স চিডিউলৰ কাৰণে লাগি আছে, যদি পায় ভাল কথা সকলোৰে, যিয়ে নহওক সৰু এটা ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিলোঁ। ধন্যবাদ থাকিল।